হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণ ইতিয়াছমিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেল্ভৰ বায়'লজিৰ চেপ্টাৰ চেভেণ্টিন পৰিৱেশ সংক্ৰান্তীয় বিষয়সমূহ আজিৰ আমাৰ টপিক হৈছে অৰণ্য ধ্বংস বা নিৰ্বৰণীকৰণ চ' অৰণ্য ধ্বংস বা নিৰ্বনীকৰণ ডিফৰেষ্টেশ্যন ইয়াৰ মানে কি ডিফৰেষ্টেচন মানে হৈছে কি যেতিয়া পাৰ্মানেণ্টলি চিৰস্থায়ীভাৱে যেতিয়া অৰণ্য এটা নোহোৱা হৈ যায় তেতিয়া তাক ডিফৰেষ্টেশ্যন বা নিৰ্বণীকৰণ বা অৰণ্য ধ্বংস বুলি কোৱা হয় এখন সেউজীয়া অৰণ্য উদং হৈ যোৱাটোৱে হৈছে নিবনীকৰণ তাৰমানে এটা ঠাইত যদি এটা সেউজীয়া অৰণ্য আছিলে সেইটো অৰণ্য যদি ট'টেলি যদি শেষ হৈ যায় একেবাৰে একোৱেই যদি নাথাকে সেইটো যদি মাটিলৈকে ৰূপান্তৰিত হৈ যায় তেতিয়া তাক নিৰ্ভনীকৰণ হোৱা বুলি কোৱা হয় এক হিচাপ মতে প্ৰায় চল্লিছ শতাংশ অৰণ্য ক্ৰান্তি অঞ্চলত অৱক্ষয় হৈছে এই অৱক্ষয় তুলনামূলকভাৱে নাতি শীতষ্ণ অঞ্চলত প্ৰায় এক শতাংশ চ' ক্ৰান্তীয় অঞ্চলত এই যিটো অৰণ্য ধ্বংসৰ যিটো মাত্ৰা সেইটো নাতিশীতোষ্ণ অঞ্চলতকৈ বেছি হয় য'ত ক্ৰান্তীয় অঞ্চলত ফৰ্টি পাৰ্চেণ্ট অৰণ্য ধ্বংস হৈছে তাতে নাতিশীতষ্ণ অঞ্চলত ওৱান পাৰ্চেণ্ট অৰণ্য ধ্বংস হৈছে বৰ্তমান সময়ত নিৰ্ভনীকৰণৰ কাৰণে ভাৰতত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কুৰি শতিকাৰ আৰম্ভণিত ভাৰতত ত্ৰিছ শতাংশ অৰণ্য মজুত আছিল কিন্তু উক্ত শতিকাৰ শেষত অৰণ্যৰ পৰিমাণ মাত্ৰ নাইনটিন পইণ্ট ফ'ৰ শতাংশ বুলি শেহতীয়াকৈ প্ৰতিপন্ন কৰা হৈছে চ' ভাৰতবৰ্ষত এই যিটো নিৰ্বণীকৰণ হৈ আছে নিৰ্বণীকৰণটো ভাৰতবৰ্ষত এটা উল্লেখযোগ্য ইছ্যু এটা উল্লেখযোগ্য বিষয় হৈ পৰিছে আৰু কুৰি শতিকা টুৱেণ্টি চেঞ্চুৰীৰ ফাৰ্ষ্টত ভাৰতৰ যিটো তোমাৰ অৰণ্যৰ মাত্ৰা আছিল সেইটো আছিল এনেকুৱা ধৰণৰ থাৰ্টি পাৰ্চেণ্ট যেতিয়া কুৰি শতিকা ষ্টাৰ্ট হৈছিল সেইখিনি হৈছে কি আমাৰ অৰণ্য আৰু এইখিনি হৈছে ভূমি চ' ইমানখিনি আছিল অৰণ্য কিন্তু কুৰি শতিকাৰ শেষলৈকে কুৰি শতিকাৰ শেষলৈকে এই যিটো মাত্ৰা আছিল সেইটো কমি পেলাই হৈছিল কিমান অনলি নাইনটিন পইণ্ট ফ'ৰ পাৰ্চেণ্ট চোৱা কিমান কমি গৈছে কুৰি শতিকাত থাৰ্টি পাৰ্চেণ্ট আছিল তাৰপিছত কুৰি শতিকাৰ শেষৰ ফালে তাৰমানে এতিয়া শেহতীয়াকৈ যিটো দেখা গৈছে সেইটো হৈছে কি নাইনটিন পইণ্ট ফ'ৰ পাৰ্চেণ্ট আৰু ৰাষ্ট্ৰীয় অৰণ্য আঁচনি নাইনটিন এইটি এইটৰ মতে ভাৰতত থাৰ্টি থ্ৰী শতাংশ ভৈয়াম আৰু ছিক্সটি চেভেন শতাংশ পাহাৰীয়া অঞ্চলত অৰণ্য থকা উচিত আৰু যিটো ৰিচাৰ্ছ কৰা হৈছিল যে ভাৰতত কিমান অৰণ্য থাকিব লাগে সেই ৰিচাৰ্চ মতে এইটো পোৱা গৈছে যে ভাৰতত কমেও থাৰ্টি থ্ৰী পাৰ্চেণ্ট মাটি যদি আছে তেতিয়াহ'লে ছিক্সটি চেভেন পাৰ্চেণ্ট পাহাৰ পাহাৰুৱা অঞ্চল তাৰমানে অৰণ্য থকা উচিত যিমান ভূমি আছে তাতকৈ ডাবল যেতিয়া অৰণ্য থাকিব তেতিয়াহ'লেহে এইটো ভাৰতৰ কাৰণে ভাল হ'ব এইটো এটা ৰিচাৰ্চ উলিয়াইছিল ৰাষ্ট্ৰীয় অৰণ্য আঁচনিয়ে নাইনটিন এইটি এইটত দ্ৰুতগতিত যে অৰণ্যসমূহ ধ্বংস হ'বলৈ ধৰিছে নাইনটিন পাৰ্চেণ্টলৈকে আহি গৈছে ইয়াৰ কাৰণ কি ইয়াৰ কাৰণ হৈছে মানুহৰ কাৰ্যকলাপ মানুহৰ কাৰ্যকলাপকে এই ক্ষেত্ৰত দায়ী বুলি সাব্যস্ত কৰা হৈছে মানুহৰ খাদ্যৰ চোৰা মাৰিবলৈ বহু অৰণ্য কৃষি পথাৰলৈ পৰিৱৰ্তন কৰা এয়া এক পৰিণতি চ' মানুহৰ কি হৈছে যে মানুহে কৃষি কাৰ্যলৈকে পৰিণত কৰিছে অৰণ্যসমূহক কাৰণ কি হৈছে প্ৰতিদিনে জনসংখ্যা বৃদ্ধি হৈছে জনসংখ্যা দ্ৰুতগতিত বৃদ্ধি হোৱাৰ বাবে মানুহৰ যিটো খাদ্যৰ নিডছ আছে প্ৰয়োজন আছে সেইটো পূৰণ কৰাৰ কাৰণে মানুহে অৰণ্যসমূহক ভূমিলৈ ৰূপান্তৰিত কৰিছে তাৰপিছত এই বৰ্ধিত জনসংখ্যাই কি কৰিছে ফাৰ্ণিচাৰ বনাবলৈ তাৰপিছত ঘৰ বনাবলৈ অৰণ্যসমূহ কাটি আনিছে তাৰপিছত যিবোৰ উদ্যোগ আজিকালি উদ্যোগৰ মাত্ৰা যেনেদৰে বৃদ্ধি পাব ধৰিছে ফেক্টৰীসমূহ তাতে অৰণ্য তাৰ কাৰণে অৰণ্যসমূহ ধ্বংস কৰা হৈছে হিউমেন ছেটেলমেণ্টৰ কাৰণে অৰণ্যসমূহ ধ্বংস কৰা হৈছে অৰণ্যক জীৱাশ্ম হিচাপে খৰি হিচাপে ইয়াক ব্যৱহাৰ কৰা হৈছে ইয়াৰ লগতে ফৰেষ্ট ফায়াৰ তাৰমানে কেতিয়াবা প্ৰাকৃতিকভাৱে অৰণ্যত জুই লাগে আৰু কেতিয়াবা মানুহে অৰণ্যত জুই লগাই দিয়ে অৰণ্যত জুই লগাই সোনকালে অৰণ্য ধ্বংস কৰি তাতে খেতি কৰিবৰ কাৰণে অৰণ্য কটাৰ বিপৰীতে ইহঁতে অৰণ্যত জুই লগাই পুৰি দিয়ে তাৰপিছত তাৰপিছত সেই যিখিনি ছাই ইয়াতে সৃষ্টি হয় সেই ছাইখিনি আকৌ মানুহে সাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰে চ' ঘৰুৱা আচবাব বনোৱা খৰি হিচাপে ব্যৱহাৰ কৰা ঘৰুৱা জীৱ জন্তুৰ ঘাঁহৰ জোৰা মৰা ইত্যাদি মানুহৰ দ্বাৰা সম্পন্ন হোৱাৰ বাবে আজি সেউজীয়া অৰণ্য বিলুপ্তিৰ পথত চ' মানুহে ইয়াৰ উপৰি যেনেকুৱা মই কৈছোঁ ফাৰ্ণিচাৰ বনাবলৈ অৰণ্যসমূহক ধ্বংস কৰিছে তাৰপিছত খৰি হিচাপে অৰণ্যক ব্যৱহাৰ কৰিছে ঘৰুৱা যিবোৰ জীৱ জন্তু মানুহে পোহে সেই জীৱ জন্তুসমূহৰ খাদ্যৰ কাৰণে তেওঁলোকে অৰণ্য ধ্বংস কৰিছে উত্তৰ পূৰ্বৰ পূৰ্বাঞ্চলৰ বহু পাহাৰীয়া এলেকা ঝুম খেতিৰ বাবে ইতিমধ্যে ধ্বংস কৰা হৈছে চ' জুম খেতি কৰাৰ কাৰণে অৰণ্যসমূহ ধ্বংস কৰিব লাগে আৰু ঝুম খেতি এবাৰ কৰিলে সেইটো ঠাইত আৰু বেলেগ খেতি কৰিব পৰা নাযায় গতিকে জুম খেতি কৰি পেলাই উত্তৰ পূৰ্বাঞ্চলৰ তাৰমানে আমাৰ যিটো অসমৰ এইটো ছাইডত বহু অৰণ্য ধ্বংস হৈ গৈছে বহু লোকে গছবিখ কাটি জুই লগাই অরণ্য চাফা করে ছাইব সার হিসাবে ব্যবহার করে প্রতি বছরে এনে কার্য করার বহু অরণ্য ইতিমধ্যে হেৰাই গল তার মানে কি হয় যে অরণ্যত কেতিয়াবা এনেকা নয় যে মানুষে লায় কিন্তু প্রাকৃতিকভাবে অরণ্য জুই তেতিয়াও অরণ্য ধ্বংস হয়ে যায় আৰু মানুহেও কেতিয়াবা অরণ্য কটার বিপরীতে কাটোতে সময় লাগে ডাঙৰ অৰণ্য থাকে গতিকে সিহতে জুই লগাই পুড়ি দিয়ে গেছে ধংস কৰি দিয়ে ছাই নিবৰ কাৰণে ছাই সাৰ হিচাপে ব্যৱহাৰ কৰাৰ কাৰণে অৰণ্যত জুই লগাই দিয়ে আৰু এই গোটেইবোৰ কাৰ্যৰ কাৰণে মানুহৰ ক্ৰিয়াকলাপৰ কাৰণে অৰণ্যসমূহ ধ্বংস হব ধৰিছে নিৰ্বনীকৰণৰ ক্ষতিকাৰক প্ৰভাৱ কি নিবণীকৰণৰ প্ৰভাৱবোৰো কি হয় নিৰ্ভৰণীকৰণৰ ফলত বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বাঢ়ি গৈছে সেউজীয়া উদ্ভিদে যথেষ্ট কাৰ্বন ডাই অক্সাইড ধ্বসন কৰে অথচ উদ্ভিদে আজিকালি তেনেই নগণ্য হৈ আহিছে চ' কি হয় যে অৰণ্য ধ্বংসৰ কাৰণে মূল যিটো প্ৰভাৱ পৰে সেইটো হৈছে কি কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি পায় যেতিয়া কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি পায় ই কি কৰে গ্ৰীণ হাউস প্রভাব পেলায় হয়নে ইয়ার আগের ভিডিওত আমি পড়েছিল কার্বন ধৰি ৰাখিব ধরি আৰু যেতে ই তাপ ধরি রাখে তার হয় পৃথিবীর উত্তাপ বৃদ্ধি পায় যাক গ্লবেল ওয়ার্মিং বুলি কোৱা হয় আর এই গ্লোবল ওয়ার্মিংয়ের ফলত মেরু অঞ্চল যরফ আছে সেইবোৰ গলি যায় যার ফলত গলি গলি যাব আৰু যার ফলত কি হব বানপানীৰ সৃষ্টি হ'ব যিবোৰ ভূমি আছে নিম্নস্তৰৰ যিবোৰ ল লেণ্ড আছে সেইবোৰ পানীৰ তলত ডুবি যাব গতিকে যেতিয়া কার্বন মানু মানুষ জন্তু যেদরে মানু বৃদ্ধি পাইছে মানুহে কি করেছে নি ছখন বহুত কার্বন অক্সাইড হতে এৰি দিছে আর এই কার্বন ডাইঅক্সাইড গ্রহণ করার কারণে তেদরে গছ নাই গছর মাত্রা কমিবলৈ ধরিছে গতিকে পৃথিবীত কার্বন অক্সাইডৰ মাত্রা কি হব ধরেছে বাড়ি গতিকে গতিকে যেহেতু কার্বন অক্সাইড ইউটিলাইজ হোৱা নাই কার্বন ডাইঅক্সাইড উত্তাপ ধরে ৰাখিছে আৰু কি কৰিছে যার কারণে গ্রীন হাউস প্রভাবের ফলত উত্তাপ গরম হয়েছে শৈখিন তো গমে পালা ডাই অক্সাইড সম্ভ কম করার কারণে কি হয় উদ্ভিদর প্রয়োজন হয় পিছত নাম্বার টু হয়েছে অরণ্য বিদীর্ণ মানে জৈব বৈচিত্র্য কুঠাৰ ঘাট কৰা অৰণ্য ধ্বংস হোৱা মানে কি পৃথিৱীৰ যিবোৰ জৈৱ বৈচিত্ৰ আছে বায়'ডাইভাৰ্চিটি আছে সেইটোত কি কৰা প্ৰভাৱ পৰা কাৰণ যেতিয়া অৰণ্য ধ্বংস পৰিব তেতিয়া অৰণ্যত যিবোৰ জীৱ জন্তু আছে সেইবোৰ থাকিব নোৱাৰিব ছাপ'জ বাঘটো বাঘটো কেতিয়া তুমি যদি ঘৰত লৈ আহা তোমাৰ ঘৰত থাকিবনে বাঘটো নাথাকে বাঘটো থকাৰ কাৰণে ইহঁতৰ যিটো প্ৰাকৃতিক পৰিৱেশ অৰণ্য এটাৰ প্ৰয়োজন হ'ব সেইটো অৰণ্যহে বাঘটোৰ কাৰণে চুইটেবল হয় আৰু তাতে সি সি থাকিব সি কাৰো ঘৰত নাথাকে গতিকে যেতিয়া অৰণ্য সমূহ ধ্বংস হৈছে কেৱল বাঘে নহয় বাকী যিবোৰ জীৱ জন্তুৰ চৰাই চিৰিকটি আছে সিহঁতৰ ঘৰ নোহোৱা হৈ গৈছে গতিকে ই জৈৱ বৈচিত্ৰত এটা বিশেষ ক্ষতিসাধন কৰিছে নিৰ্বণীকৰণে জলচক্ৰৰ ভীষণ পৰিৱৰ্তন আনি ক্ৰমে খহনি আৰু মৰুকৰণত অৰিহণা যোগায় আমি জানো যে যিবোৰ এৰিয়াত গছ গছনি থাকে সেইবোৰ এৰিয়াত বৰষুণৰ পৰিমাণ বেছি হয় যেতিয়া অৰণ্য ধ্বংস হৈছে তাৰমানে বৰষুণৰ মাত্ৰা কমি গৈছে বৰষুণৰ মাত্ৰা কমি যোৱাৰ লগে লগে মাটিবোৰ শুকান হৈছে শুকান মাটিবোৰ কি হয় সোনকালে খহি যায় কাৰণ উদ্ভিদৰ শিপাই মাটিৰ কণাসমূহক খামুচি ধৰি ৰাখে চ' যেতিয়া গছ কটা হৈছে তাৰমানে মাটিসমূহ কি হৈছে লুজ হৈ গৈছে ঢিলা হৈ গৈছে আৰু অতি সোনকালে বতাহ বৰষুণ এইবোৰৰ দ্বাৰা ধুই গুচি গৈছে আৰু এনেদৰে কি হৈছে যে যিবোৰ ভূমি আছে যিবোৰ সেউজীয়া ঠাই আছে সেইবোৰ মৰুভূমিলৈকে ৰূপান্তৰিত হৈছে ইয়াৰোপৰি কি হয় যেতিয়া তোমাৰ অৰণ্য ধ্বংস হয় অৰণ্য ধ্বংস হোৱাৰ লগে লগে গোটেই যিটো অৰণ্যৰ পৰিস্থিতি তন্ত্ৰ থাকে অৰণ্যৰ পৰিস্থিতি তন্ত্ৰটোত বিশেষ প্ৰভাৱ পেলায় কাৰণ পৰিস্থিতিতন্ত্ৰ মানে কি যে জীৱসমূহ এটাই আনটোৰ ওপৰত ডিপেণ্ড কৰে যেনেকুৱা খাদ্য শৃংখল খাদ্য জাল এতিয়া অৰণ্য ধ্বংস হৈছে মানে কি অৰণ্যসমূহ গছ গছনি খাই যিবোৰ জীয়াই থকা জীৱ আছে সেইবোৰৰ খাদ্যৰ অভাৱ ঘটিব সেইবোৰে যেতিয়া খাদ্য নাপাব সেইবোৰ যেতিয়া মৰি যাব তেতিয়া এই যিবোৰ ত্ৰিনভোজি প্ৰাণী আছিল ত্ৰিনভোজিসমূহক খোৱা যিবোৰ মাংস ভোজী আছিল সেইবোৰৰ খাদ্যৰ অভাৱ ঘটিব হয়নে এনেদৰে কি হ'ব যে গোটেই যিটো পৰিস্থিতি তন্ত্ৰ আছে পৰিস্থিতি তন্ত্ৰটো লাহে লাহে নোহোৱা হ'বলৈ ধৰিব নেক্সট স্টেপ হয়েছে যে আমি নিবনীকরণ কৰিব করবো কেক নির্বনীকরণ হয় আমি গম পালক প্রভাব পেলায় আমি গম পালো গতি আমি এতিয়া এই স্বর হয়ে গেছো যে নির্বনীকরণক আমি রোধ করবেন কেনক রোধ লাগে বর্তমান সময় আহি আহিপুরছে সেউজিকরণের সো আমি গছ কটার পরিবর্তে গছ ৰুব লাগে আৰু যদি কিবা কাৰণে যদি গছ কটা গৈছে তেতিয়াহ'লে তাৰ পৰিৱৰ্তে গছ যদি এটা গছ যদি কোনোবাই কাটিছে দুটা গছ ৰুব লাগে অনুক্ৰমণৰ দ্বাৰাও বিধ্বস্ত অৰণ্যই নিজে নিজে পুনৰ এখন অৰণ্য গঢ়িব পাৰে চ' অৰণ্যসমূহ যেনেকৈ কেতিয়াবা প্ৰাকৃতিকভাৱে ধ্বংস হয় তেনেদৰে অৰণ্য এখন সৃষ্টিও হ'ব পাৰে মানুহে যদি তেনে অৰণ্য বৃক্ষৰোপণত গুৰুত্ব দি সংৰক্ষণ কৰে তেনেহ'লে স্থানীয় পাৰিপাৰ্শ্বিকতাও অটুট থাকিব আৰু জৈৱ বৈচিত্ৰতাও বৰ্তি থাকিব গতিকে যিটো নিৰ্বণীকৰণ আছে নিৰ্ভনীকৰণটো ৰোধ কৰাৰ কাৰণে প্ৰত্যেকজন মানুহে দায়বদ্ধ হ'ব লাগিব যেতিয়া প্ৰত্যেকজন মানুহে অৰণ্য ধ্বংস নকৰিব অৰণ্য ধ্বংসৰ যিটো ক্ষতি সেইটো বুজি পাব তেতিয়াহ'লে আমাৰ অৰণ্য আৰু জৈৱ বৈচিত্ৰতা দুয়োটাই জীয়াই থাকিব পাৰিব দুয়োটাই বৰ্তি থাকিব পাৰিব আৰু যদি যিবোৰ দেশৰ গভৰ্ণমেণ্ট আছে সিহঁতে যদি ষ্ট্ৰিক ৰুল বনায় যে অৰণ্য ধ্বংস কৰিলে গছ কাটিলে ফাইন হ'ব সেইটো ফাইনৰ ভয়তো মানুহে অৰণ্য কটা বন্ধ কৰিব পাৰে চ' এইবোৰ সৰু সৰু পদক্ষেপ আছে যিবোৰ গ্ৰহণ কৰি পেলাই আমি আমাৰ পৃথিৱীখনক সেউজীয়া কৰি ৰাখিব পাৰোঁ আজি ভিডিঅ'ত ইমানখিনিয়ে থেংক ইউ